নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দ্রুত সংবাদ ষ্টুডিঅ' পংগিতাশ্রী ৰাজ্যৰ সর্ববৃহৎ নিযুক্তি পৰীক্ষা দেওবাৰে পুৱা 10:30 বজাৰ পৰা অনুষ্ঠিত উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষা তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাত 7650টা পদৰ বাবে অৱতীৰ্ণ 11,23,204 গৰাকী প্ৰাৰ্থী ৰাজ্যৰ 28খন জিলাৰ 2305টা পৰীক্ষা কেন্দ্ৰৰ মুঠ 11,23,204 গৰাকী প্ৰাৰ্থী অৱতীৰ্ণ হৈছে পৰীক্ষা কেন্দ্ৰসমূহৰ ভিতৰত স্পৰ্শকাতৰ হিচাপে চিহ্নিত 429টা কেন্দ্ৰত মোতায়েন কৰা হৈছে অতিৰিক্ত আৰক্ষী বাহিনী নিযুক্তি পৰীক্ষাত নকল কৰা প্ৰশ্ন কাকত আগতীয়াকৈ ৰাজহুৱা কৰাকে ধৰি অন্যান্য অসৎ কাৰ্য প্ৰতিৰোধৰ বাবে ৰাজ্য চৰকাৰে ৰূপায়ণ কৰিছে কেতবোৰ কঠোৰ ব্যৱস্থা অসম লোক পৰীক্ষা নিযুক্তি প্ৰক্ৰিয়াত অসৎ উপায় প্ৰতিৰোধী ব্যৱস্থা আইন 2024 ৰূপায়ণ কৰিছে চৰকাৰে এবাৰ নিযুক্তি পৰীক্ষাত অসৎ উপায় অৱলম্বন কৰা লোকক 3 বছৰৰ পৰা 10 বছৰ পৰ্যন্ত কাৰাদণ্ড বিহা হ'ব তদুপৰি সংশ্লিষ্ট লোকজনক 1,00,000ৰ পৰা 10,00,000 টকা পৰ্যন্ত বিহিব জৰিমনা এডিআই পৰীক্ষাৰ বাবে ৰাজ্যত কৰ্তব্য কৰা হৈছে ইণ্টাৰনেট সেৱা সময় পূৰ্বে ঠায়ে ঠায়ে বিকল হৈ পৰিল ইণ্টাৰনেট সেৱা ঠাই বিশেষে পুৱা 7 বজাৰ পৰাই বিকল ইণ্টাৰনেট সেৱা পৰীক্ষাৰ বাবে 3.5 ঘণ্টা ইণ্টাৰনেট কৰ্তনৰ সিদ্ধান্ত দুপৰীয়া 1.5 বজা পৰ্যন্ত ৰাজ্যত বন্ধ থাকিব ইণ্টাৰনেট কোলাত কেছৱালৈও পৰীক্ষা দিবলৈ আহিল এগৰাকী পৰীক্ষাৰ্থী এটা চৰকাৰী চাকৰি পাবৰ বাবে কোলাত কেছৱালৈ পৰীক্ষা কেন্দ্ৰলৈ বুলি নগাঁৱৰ পৰা আহিছে এগৰাকী মাতৃ পৰীক্ষাৰ সময়ত কোলাৰ কেছুৱা ৰাখি চাই থাকে এডিআইৰ পৰীক্ষাৰ্থীৰ বাবে বিশেষ ৰেলৰ ব্যৱস্থা কৰা হ'ল পৰীক্ষাৰ্থীৰ যাতায়াতৰ সুবিধাৰ বাবে চলাচল কৰিছে 12খনকৈ ৰেল 14 আৰু 15 ছেপ্টেম্বৰত চলিছে বিশেষ এই ট্ৰেইন কেইখন শনিবাৰে সন্ধিয়া 5 বজাৰ পৰা চলাচল বিশেষ ট্ৰেইনৰ তেজপুৰত এগৰাকী আইতাই পৰীক্ষা কেন্দ্ৰলৈ লৈ আহিল তামোল কলিয়াবৰৰ পৰা অহা আইতাৰ হাতত আছিল এমুঠি তামোল নাতিনী একক পৰীক্ষা দিবলৈ আনি পৰীক্ষা কেন্দ্ৰৰ বাহিৰত ঘৰৰ পৰাই কাটি অনা এটোপোলা তামোল খাবলৈ লৈ আহিল আইতাই গোসাইগাঁও পৰীক্ষা কেন্দ্ৰসমূহত অনুষ্ঠিত হৈছে এডিআইৰ পৰীক্ষা পৰীক্ষা কেন্দ্ৰসমূহত প্ৰশাসনে কঠোৰ নিৰাপত্তা ব্যৱস্থা কৰিছে পৰীক্ষা কেন্দ্ৰসমূহৰ 1 মিটাৰৰ ভিতৰত যান বাহন ৰাখিবলৈ নিদিয়াৰ লগতে দোকান আদি বন্ধ ৰাখিছে প্ৰশাসনে যোৰহাট জিলাৰ 133টা পৰীক্ষা কেন্দ্ৰত 55,509গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে পৰীক্ষা পৰীক্ষাৰ সময়ছোৱাত প্ৰতিটো পৰীক্ষা কেন্দ্ৰৰ বাবে 2গৰাকীকৈ স্বাস্থ্যকৰ্মী নিয়োগ কৰা হৈছে লগতে কঠোৰ নিৰাপত্তা ব্যৱস্থা সমগ্ৰ ৰাজ্যত অনুষ্ঠিত হৈছে এডিআইৰ তৃতীয় বৰ্গৰ পৰীক্ষা গোলাঘাট জিলাৰ প্ৰায় 40,000 পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে পৰীক্ষাত প্ৰশাসনে কটকটীয়া কৰি তুলিছে নিৰাপত্তা ব্যৱস্থা কামৰূপ জিলাত এডিআইৰ নিযুক্তি পৰীক্ষাত মুঠ 80,697গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে দেওবাৰে এই পৰীক্ষাৰ বাবে জিলাখনত মুঠ 155টা পৰীক্ষা কেন্দ্ৰ সাজু কৰা হয় নিৰাপত্তাৰ বাবে 1500 আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ লোক নিয়োগ কৰা হয় এডিআইৰ পৰীক্ষাৰ্থীসকলৰ সুবিধাৰ বাবে প্ৰশাসনে মুকলি কৰিছে হেল্পলাইন নম্বৰ যিকোনো অসুবিধাৰ সন্মুখীন হলে 9387685267 হেল্পলাইন নম্বৰত যোগাযোগ কৰিব পাৰিব পৰীক্ষাৰ্থীয়ে দৰং জিলাত মুঠ 40,909গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে তৃতীয় বৰ্গৰ পৰীক্ষা দৰং জিলাত মুঠ 72টা চেণ্টাৰ আছে পৰীক্ষা দিবলৈ আহি বিশেষভাৱে সক্ষম ছাত্ৰীও অংশ লৈছে পৰীক্ষাত হাইলাকান্দি চহৰতলীৰ টেম্পুৰ বজাৰত চুৰিকাণ্ডৰ ঘটনা টেম্পুৰ বজাৰৰ ব্যৱসায়ী হেমন্ত দাসৰ ঘৰত চুৰে লুটি নিলে নগদ 65,000 টকা আৰু 2,00,000 টকাৰ সোণৰ গহনা লগতে ঘৰত কোনো নথকাৰ সময়তে গোটেই আচবাব লণ্ডভণ্ড কৰে নুমলীগড়ৰ দিনক দিনে বৃদ্ধি পাবলৈ ধৰা বন্যসূচীৰ উপদ্ৰৱক লৈ চিন্তিত সকলো নুমলীগড়ৰ 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ আৰু দৈগুং চাহ বাগিচা অঞ্চলত অব্যাহত আছে বনৰী হাতীৰ উপদ্ৰৱ বন বিভাগে গুলি ফুটাই বন্যহস্তীৰ জাকটোক আঁতৰাই পঠাবলৈ চেষ্টা কৰিছে যদিও বিফল দিনৰ ভাগত দৈগুং চাহ বাগিচাত আশ্ৰয় লয় সন্ধিয়া হোৱাৰ লগে লগে গাঁওসমূহত বন্যহস্তীৰ জাক সোমাই পৰে ঘৰ বাৰী দহিলং কৰে যাৰ বাবে এতিয়া আৱাসিক অঞ্চলসমূহত হাতীৰ উপদ্ৰৱৰ বাবে আতংক দিন অতিবাহিত কৰিবলগীয়া হৈছে সমগ্র বিশ্বকর্মা পূজা উপলক্ষে শিবসাগর মৃৎশিল্পী সকলে মৃন্ময় মূর্তি দিছে এতিয়া অন্তিম পৰ শিবসাগর গণপতি উমা শিল্পালয়ৰ খনিকৰ সকলে এইবাৰ বিশ্বকর্মা পূজাৰ বাবে নির্মাণ কৰিছে 80টাৰো অধিক মৃন্ময় প্ৰতিমা গোৱালপাৰা মহাবিদ্যালয়ত ৰেডিঅ' গোৱালপাৰা 89.6 FM মুকলি কৰা হৈছে শিক্ষামন্ত্ৰী ডাক্টৰ অনুজ পেগুৱে আনুষ্ঠানিকভাৱে মুকলি কৰিলে অসমৰ মহাবিদ্যালয়ৰ প্ৰথমটো অনাতাঁৰ কেন্দ্ৰীয় মহাবিদ্যালয়খনৰ অধ্যক্ষ ডক্টৰ সুভাষ বৰ্মনৰ চিন্তাধাৰাৰে স্থাপন কৰা হৈছে এই কেন্দ্ৰটো চৰাইদেউ জিলাৰ চাইমুঠীয়া গোসাই হাবি অঞ্চলত কৰম পূজা উদযাপন কৰা হৈছে অঞ্চলটোৰ কিৰণ বাগতি নামৰ লোকগৰাকীৰ ঘৰত আয়োজন কৰা কৰম পূজাত অঞ্চলটোৰ বহু লোকে অংশগ্ৰহণ কৰে ভাদ মাহৰ শুক্লা একাদশী তিথিত উদযাপন কৰা হয় এই কৰম পূজা কলিয়াবৰৰ চাহ বাগিচা ঢেকীয়াপতীয়া বাঘৰ বিচৰণৰ সমান্তৰালকৈ এতিয়া বনৰীয়া মহে ঘূৰি ফুৰিছে সন্ত্ৰাসত ফুৰিছে অঞ্চলবাসী অঞ্চলটো দুটাকৈ বনৰীয়া মহৰ অৱস্থানক লৈ ভয় শংকাৰ মাজতে কাম কৰিবলগীয়া হৈছে কলিয়াবৰ চাহ বাগিচাৰ শ্ৰমিকে পোৱালিসহ এজনী প্ৰকাণ্ড মহে বিচৰণ কৰি আছে কলিয়াবৰ চাহ বাগিচাখনত আৰু মানুহ দেখিলে চোচালয় প্ৰকাণ্ড মহজনীয়ে কাজিৰঙাৰ পৰা ওলাই আহি হঠাৎ বিগত দুটা মাহে কলিয়াবৰ চাহ বাগিচাৰ আশে পাশে বিচৰণ কৰি ফুৰিছে মহে বিগত 8টা বছৰে সম্পূৰ্ণ নহ'ল কলিয়াবৰ তিনিআলিত উৰণ সেতুৰ নিৰ্মাণ কাৰ্য কলিয়াবৰ তিনিআলিৰ মাজেৰে পাৰ হৈ যোৱা ব্যস্ত ৰাজপথছোৱাত চাইলেণ্টযুক্ত ঘাইপথ নিৰ্মাণৰ কাম কাজ প্ৰায় সম্পূৰ্ণ হৈছে যদিও লেহেমীয়া গতিৰে চলিছে কলিয়াবৰ তিনিআলি উৰণ সেতুৰ নিৰ্মাণ কাৰ্য স্থানীয় ৰাইজৰ অভাৱ অভিযোগৰ লগতে দাবীসমূহৰ প্ৰতি যেন গুৰুত্বই নাই NHIDCL কৰ্তৃপক্ষ বা জিলা প্ৰশাসনৰ কলিয়াবৰ তিনিআলি নিৰ্মাণ কৰা নাই সেৱা পথ
নলা নর্দমা যার বাবে দুর্ভোগ ভুগিবলগীয়া হয়েছে পথচারীকে ধরে স্থানীয় রাইজে জামুগুরিহাটৰ টুপিয়া কৰম উৎসৱ উদযাপন কৰা হৈছে জামুগুৰিহাটৰ টুপিয়াৰ পাঁচগাঁও সামূহিক ভৱন প্ৰাংগণত অনুষ্ঠিত হৈছে প্ৰথম বাৰ্ষিক কৰম পূজা দক্ষিণ মুৰাদল আৰু উত্তৰ চিলাবন্ধাৰ অন্তৰ্গত আদিবাসী ৰাইজৰ উদ্যোগত এই কৰম পূজা উদযাপন কৰা হৈছে সমাগত বিশ্বকৰ্মা পূজাক লৈ মৃৎশিল্পীসকলৰ ভীষণ ব্যস্ততা গোৱালপাৰা দুৰ্গা মন্দিৰৰ মনোৰঞ্জন পালে মৃন্ময় মূৰ্তি তৈয়াৰ কৰিছে কাৰখানা দিনে নিশা বিশ্বকৰ্মা মূৰ্তি নিৰ্মাণ কৰাৰ ব্যস্ত হৈ আছে মঙ্গলবাৰী বিশ্বকৰ্মাৰ পূজা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ মৃৎশিল্পীসকল ব্যস্ত এতিয়া বিশ্বকৰ্মা পূজা কেন্দ্ৰ কৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে কামৰূপ জিলাৰ বাহাত চাৰিআলিৰ বাৰেগাঁৱৰ মৃৎশিল্পীসকলে ব্যস্ত হৈছে ৰাহুল শৰ্মা বিশ্বকৰ্মা প্ৰতিমাত শেষ পৰশ দিয়াত এতিয়া ব্যস্ত হৈ আছে বিশ্বকৰ্মা পূজালৈ ব্যস্ত হৈ পৰিছে তামোলপুৰ মৃৎশিল্পীসকলেও কুমাৰিকাটাৰ পালবস্তিৰ মৃৎশিল্পীসকলে প্ৰতি বছৰে পূজাৰ বতৰত ইখন ব্যস্ত হৈ পৰে শিল্পীসকলে পূজাৰ বাবে সাজু কৰিছে প্ৰতিমা কামৰূপ জিলাৰ কমলপুৰ ক্লাবৰ উদ্যোগত অনুষ্ঠিত হয় কামিনীকান্ত মালীৰ সোৱৰণী প্ৰাইজ মানি ফুটবল প্ৰতিযোগিতাত কেতেকীবাৰী জ্ঞানদা সংঘই 4-0 গ'লৰ ব্যৱধানত নলবাৰী ফুটবল দলটো পৰাস্ত কৰি ছেমিফাইনেলত প্ৰৱেশ কৰে ধেমাজিৰ এগৰাকী কণমানি শিশুৱে লিখি উলিয়াইছে দি এন নামৰ এখনি উপন্যাস শনিবাৰে ধেমাজি প্ৰেছ ক্লাবত হস্তশ্ৰেণীৰ ছাত্ৰ উদীপ্ত লেখন গগৈয়ে লিখা দ্য এন নামৰ এই উপন্যাসখন উন্মোচন কৰিলে ডঃ বঞ্জিত ভট্টই জম্মু কাশ্মীৰৰ নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ দিন সমাগত 18 ছেপ্টেম্বৰত জম্মু কাশ্মীৰৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ আছে 25 ছেপ্টেম্বৰ আৰু 1 অক্টোবৰত ক্ৰমে দ্বিতীয় আৰু তৃতীয় পৰ্যায়ৰ হ'ব নিৰ্বাচন সমাগত নিৰ্বাচনৰ বাবে জম্মু কাশ্মীৰৰ প্ৰিজাইডিং বিষয়া আৰু পলিং বিষয়াসকল ই ভি এম মেচিনৰ প্ৰশিক্ষণ প্ৰদান কৰা হৈছে জম্মু কাশ্মীৰৰ বুধল বিধানসভা সমষ্টিত প্ৰিজাইডিং বিষয়া আৰু পলিং বিষয়াসকলক এই প্ৰশিক্ষণ প্ৰদান কৰা হৈছে আৰ্জিকৰ চিকিৎসা মহাবিদ্যালয় হাস্পতালৰ প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষক গ্ৰেপ্তাৰ কৰিলে চি বি আই গ্ৰেপ্তাৰ কৰিছে সন্দীপ ঘোষ আৰু এগৰাকী আৰক্ষী বিষয়াৰ এজাহাৰ পঞ্জীয়নত পলম হোৱাৰ ধৰ্ষণ হত্যাৰ তথ্য প্ৰমাণ নষ্ট কৰাৰ অভিযোগতে গ্ৰেপ্তাৰ কৰা হৈছে কলকাতাত অব্যাহত কনিষ্ঠ চিকিৎসকৰ প্ৰতিবাদী কাৰ্যসূচী আৰ্জিকৰ মেডিকেল কলেজ এণ্ড হাস্পতালত চিকিৎসকৰ ধৰ্ষণ আৰু হত্যাকাণ্ডক লৈ অব্যাহত আছে প্ৰতিবাদ পশ্চিমবংগৰ কলকাতাৰ চল্ট লেকত একেৰাহে পঞ্চম নিশাৰ বাবে কনিষ্ঠ চিকিৎসকে অব্যাহত ৰাখিছে প্ৰতিবাদী কাৰ্যসূচী উত্তৰ প্ৰদেশৰ গোৰখপুৰত প্ৰতি দেওবাৰে অনুষ্ঠিত জনতা দৰবাৰ ৰাজ্যখনৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথ প্ৰতি দেওবাৰে এই দৰবাৰ উপস্থিত কৰে উপস্থিত থাকে ৰাইজৰ সমস্যাসমূহ বুজ লোৱাৰ লগতে ইয়াৰ সমাধানৰ বাবে ব্যৱস্থা গ্ৰহণ কৰে উত্তৰ প্ৰদেশৰ মেৰঠত এটা আৱাসিক অট্টালিকা খহি পৰাত 10 গৰাকী লোকে প্ৰাণ হেৰুৱাইছে ধ্বংসস্তূপত পৰিণত হোৱা 3-মহলীয়া অট্টালিকাটোৰ ভিতৰৰ পৰা 5 গৰাকী লোকক আহত অৱস্থাত উদ্ধাৰ কৰা হৈছে মেৰঠৰ জাকিৰ কলনীত এই ঘটনা উত্তৰ প্ৰদেশৰ বাৰাণসীৰ গংগা নদীৰ জলপৃষ্ঠ বাঢ়িছে হঠাৎ গংগা নদীৰ জলপৃষ্ঠ বৃদ্ধি পোৱাৰ বাবে বাৰাণসীত সাময়িকভাৱে বন্ধ ৰখা হৈছে নাহ সেৱা কোনো অঘটন ঘটাৰ আশংকাতে প্ৰশাসনে এই ব্যৱস্থা লৈছে কেৰালাৰ লোকসকলে উদযাপন কৰিছে পবিত্ৰ ওনাম উৎসৱ কেৰালাৰ মালয়ালী লোকসকলে প্ৰতিবছৰে এই কৃষিভিত্তিক উৎসৱটো উদযাপন কৰি আহিছে পবিত্ৰ উৎসৱৰ দিনটো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এক্স যোগে কেৰালাবাসীক শুভেচ্ছা জ্ঞাপন কৰিলে বেলজিয়ামৰ ৰাজধানী চহৰ ব্ৰাছেলছত অনুষ্ঠিত ডায়মণ্ড লীগৰ ফাইনেলত নীৰজ চোপ্ৰাই দ্বিতীয় স্থান দখল কৰিলে প্ৰতিযোগিতাত এণ্ডাৰছন পিটাৰ্ছে 2024 চনৰ ডায়মণ্ড লীগৰ প্ৰথম স্থান দখল কৰিবলৈ সক্ষম হৈছে ৰঙাপাৰাৰ হাতীবাৰীৰ পথ দুৰ্ঘটনা দুখন বাইকৰ মাজত মুখামুখি সংঘৰ্ষ আহত হৈছে ৰঙাপাৰা মহাবিদ্যালয়ৰ 5 গৰাকীকৈ ছাত্ৰ ৰঙাপাৰা মহাবিদ্যালয়ৰ নৱাগত আদৰণি অনুষ্ঠানৰ পৰা এক ছাত্ৰকেইজন উভতি অহাৰ সময়তে সংঘটিত এই দুৰ্ঘটনা দুৰ্ঘটনাত আহত ছাত্ৰকেইজন জয় দাস কাদিৰ আনচাৰী ৰোশন নাগ আৰু পিতপাল আৰু প্ৰীতম দাস আহত ৰোশন নাগ আৰু প্ৰীতম দাস অতি সংকটজনক অৱস্থাত তেজপুৰত ভৰ্তি হৈ আছে আৰু লগতে অত্যাধিক সুৰাপান কৰি বাইক চলোৱাৰ ফলতে দুৰ্ঘটনা সংঘটিত হোৱাৰ অভিযোগ কৰিছে স্থানীয় ৰাইজে অনলাইন ট্ৰেডিং কেলেংকাৰীৰ অভিযোগত কাৰ্তিক বৰাৰ ভাতৃ অমলান বৰা শুকুৰবাৰণিকা প্ৰায় 11 বজাত অনা হ'ল ডিব্ৰুগড় থানালৈ 11 ছেপ্টেম্বৰত বিহাৰৰ মুজাফ্ফৰপুৰৰ পৰা বিহাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিলে অমলানক ডিব্ৰুগড় থানাৰ 352/2024 নম্বৰ গোচৰৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিলে অমলানক কাৰ্তিক বৰা আৰু চুমি বৰা আত্মগোপন কৰি থকা অৱস্থাতে দুয়োগে জামিনৰ ক্ষেত্ৰত সহায় কৰাৰ অভিযোগ অমলান বৰা গ্ৰেপ্তাৰ কৰিছিলে আৰক্ষীয়ে অমলানক গ্ৰেপ্তাৰৰ পিছতে মেঘালয়ৰ পৰা জব্দ কৰা হৈছিলে অমলানৰ ফৰ্চুনাৰ বাহন এখন ডিব্ৰুগড় থানাৰ পৰা যোৱা আৰক্ষীৰ কটলে বিহাৰৰ পৰা ডিব্ৰুগড়লৈ গৈ লৈ আনে অমলানক ডিব্ৰুগড়লৈ লৈ আনে ক্ষমা কৰিব অমলানক বৰ্তমান ডিব্ৰুগড় থানাত আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে অমলানক মৰিয়নী নগৰত নিশা পত্নীসহ দুই কন্যা হত্যাৰ অপচেষ্টা এগৰাকী লোকৰ মৰিয়নী নগৰৰ 4 নম্বৰ ৱাৰ্ডৰ হৰিজন কলনী সংঘটিত হৈছে এই ঘটনা সুৰামত ৰবি বাল্মীকি নামৰ লোকজনে পত্নী আৰু এই দুই কন্যাক এডাল স্ক্ৰু ড্ৰাইভাৰেৰে আক্ৰমণ কৰি প্ৰাণে মৰাৰ অপচেষ্টা কৰিছিলে গুৰুতৰভাৱে আহত পত্নী মালতী বাল্মীকি জ্যেষ্ঠ কন্যা তুলসী আৰু কনিষ্ঠ কন্যা পিংকি বাল্মীকি স্থানীয় লোকৰ সহযোগত আৰক্ষীয়ে উদ্ধাৰ কৰিছে আঘাতপ্ৰাপ্ত দুগৰাকী কণমানীসহ মহিলাগৰাকীক আৰক্ষীয়ে আটক কৰিছে আক্ৰমণকাৰী ৰবি বাল্মীকি অসমৰ পাৱাৰ হাউচ হিচাপে অসমক গঢ়ি তোলাৰ এক লক্ষ্য লৈছে চৰকাৰী মন্তব্য মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ 10 বছৰৰ দেশৰ ভিতৰতে পাৱাৰ হাউচৰূপে পৰিগণিত হ'ব অসম ৰিলায়েন্সৰ পৰা অসম চৰকাৰে লাভ কৰিছে বিশেষ প্ৰস্তাৱ
অহা দুই তিনি বছৰত অসমে 3000 মেগাৱাট সৌৰ শক্তি উৎপাদন কৰিব বুলি মুখ্যমন্ত্ৰী গৰাকীয়ে মন্তব্য কৰিছে মুখ্যমন্ত্ৰী গৰাকীয়ে লগতে কয় যে সৌৰ শক্তি উৎপাদনৰ বাবে চলি আছে বিভিন্ন প্ৰকল্পৰ কামকাজ ৰূপহীহাট আৰক্ষীৰ জনক কৈছে সুৰাং গৰুৰ সৈতে দুটাকৈ গভাৰ চোৰ এখন বিলাকী বাহনত লৈ আনিছিলে দুটা সুৰাং গৰু ৰূপহীহাটৰ অৰুণাৰ পৰা চোৰ কৰিছিলে গৰু দুটা আৰক্ষীৰ নাকা তালাচীৰ সময়তে ধৰা পৰিলে গৰু চুৰি গোটেই ঘটনা দুটা চোৰ দুটা নগা হালমাৰী মুকছিদুল ইছলাম আৰু সাদিকুল ইছলাম আৰক্ষীয়ে জব্দ কৰিছে সুৰাং গৰু কঢ়িয়াই নিয়া এখন চুইফ্ট ডিজায়াৰ বাহন বাক্সাৰ মূৰ মেলত 33 সংখ্যক এন ডি এফ পিৰ শ্বহীদ দিৱসৰ কাৰ্যসূচীত সংগঠনটোৰ পতাকা উত্তোলন কৰাৰ পিছতে শ্বহীদসকলৰ স্মৃতিবেদীত বন্তি প্ৰজ্বলন কৰে আৰু পুষ্পাঞ্জলি অৰ্পণ কৰে জম্মু বিহাৰৰ বিদ্যুৎ উপসংমণ্ডলৰ বিষয়া কাৰ্যালয়ত ৰাইজৰ প্ৰতিবাদী কাৰ্যসূচী অনিয়মীয়া বিদ্যুৎ যোগানত অতিষ্ঠ হৈ ৰাইজে উলাহী প্ৰতিবাদ কৰে হঠাৎ ৰাইজে ঘেৰাও কৰিলে জম্মু বিহাৰৰ বিদ্যুৎ উপসংমণ্ডলৰ কাৰ্যালয় জামুগুৰি বিদ্যুৎ উপসংমণ্ডল বিষয়া কাৰ্যালয় ঘেৰাও কৰি শক্তি বিভাগৰ বিৰুদ্ধে খোজ উজাৰিলে প্ৰতিবাদকাৰীয়ে দিনটোৰ অধিক সময় বিদ্যুতৰ যোগান নথকাত অতিষ্ঠ হৈ পৰিছে লোকসকল এখন সুৰাৰ বিপণীৰ বিৰুদ্ধে গুৱাহাটীৰ ৰূপনগৰৰ স্থানীয় ৰাইজে প্ৰতিবাদ কৰিছে সুৰাৰ দোকানখনৰ বাবে অঞ্চলটোৰ পৰিৱেশ বিনষ্ট হোৱাৰ অভিযোগ স্থানীয় ৰাইজৰ উল্লেখযোগ্য যে বৰ্তমানলৈ ৰূপনগৰ এলেকাটো নাছিল সুৰাৰ বিপণী পুৱা পলাশবাৰী গুচাই হাতৰ মূল পথৰ বন্যহস্তীৰ মুক্ত বিচৰণক লৈ লাগিল পুৱা ধোৱা বন্যহস্তীৰ জাকে তাত পথত পাৰ কৰিলে মুখামুখি হ'ল পাঠভৱনলৈ ওলাই অহা বহু লোক বন বিভাগৰ লোক উপস্থিত হৈ মালিয়াটা পাহাৰলৈ খেদি পঠিয়ালে বন্যহস্তীৰ এই জাক চাবুগুৰিৰ বগামূৰত অন্ধবিশ্বাসৰ গ্ৰাহক পৰিছে একাংশ লোক এগৰাকী যুৱতীৰ দেহত জিন থকা বুলি দাবী কৰি একাংশ লোকে ভণ্ডৰ ব্যৱসায় আৰম্ভ কৰিছে অন্ধবিশ্বাসৰ গ্ৰাহক পৰাৰ বাবেই চিকিৎসাৰ বাবে আহিছে বহু লোকো জিনৰ সহা যুৱতীগৰাকীয়ে বিভিন্ন জনৰ বেমাৰ সুস্থ কৰি তোলাৰ দাবী তুলিছে পৰিয়ালৰ লোকে আনহাতে একাংশ যুৱতীগৰাকীৰ বিৰুদ্ধে ধনৰ বিনিময়ত বেহা চলাই যোৱাৰ অভিযোগ উত্থাপন কৰিছে মাৰ্ঘেৰিটাৰ বুঢ়ীদিহী নৈত অচিনাক্ত মহিলাৰ মৃতদেহ উদ্ধাৰ কৰা হ'ল মাৰ্ঘেৰিটা হিল ভিউত উদ্ধাৰ কৰা হ'ল মৃতদেহ মৃতদেহটো অন্য ঠাইৰ পৰা উঠি অহাৰ সন্দেহ কৰিছে মাৰ্ঘেৰিটা আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰি প্ৰেৰণ কৰিছে মৰণোত্তৰ পৰীক্ষাৰ বাবে ইংখামত দুখন কৰম উৎসৱ উদযাপন সমিতিৰ মাজত লাগিল সংঘাত দুখনকৈ কেন্দ্ৰীয় কৰম সন্মিলনৰ নামত পৃথকে পৃথকে বৰঙণি সংগ্ৰহৰ অভিযোগ উঠিল ৰাজগড় কেন্দ্ৰীয় কৰম সন্মিলনৰ উদযাপন সমিতিয়ে যুগতলী চাহ বাগিচা খেলপথাৰত আয়োজন কৰা কৰম সন্মিলন সমিতিৰ বিৰুদ্ধে দাখিল কৰিলে এজাহাৰ শেহতীয়াকৈ সন্দৰ্ভত এক সংবাদমেল পাতি স্থিতি স্পষ্ট কৰিছে কেন্দ্ৰীয় কৰম সন্মিলনৰ উদযাপন সমিতিয়ে কৰমৰ নামত অনৈতিকভাৱে কোনেও যাতে ধন সংগ্ৰহ কৰে নকৰে তাৰ ক্ষেত্ৰত কঠোৰভাৱে ব্যৱস্থা ল'বলৈ কৈছে শোণিতপুৰৰ চাৰিদুৱাৰৰ 10 লাখ টকাৰ গাঞ্জা জব্দ কৰা হৈছে চাৰিদুৱাৰ আৰক্ষীৰ অভিযানত জব্দ কৰিছে এই গাঞ্জাসহ আটক দুটা সৰবৰাহকাৰী অৰুণাচল পৰিসৰৰ পৰা চাৰিদুৱাৰলৈকে সৰবৰাহ কৰিছিলে গাঞ্জাখিনি অৰুণাচলৰ পৰা AS01EM6316 নম্বৰৰ এখন চুইফ্ট ডিজায়াৰ বাহনেৰে আনিছিল গাঞ্জাখিনি ফিটা সৰবৰাহকাৰী দুটাক আৰক্ষীয়ে জেৰা আছে অব্যাহত 17 ছেপ্টেম্বৰৰ ভোজাই দিনযোৰা কাৰ্যসূচীৰে পালন কৰা হ'ব জিলা দিৱসৰ কাৰ্যসূচীত উপস্থিত থাকিব অভিভাৱক মন্ত্ৰী পীযুষ হাজৰিকা ইতিমধ্যে জিলা দিৱসৰ বাবে প্ৰস্তুতি তুংগত ৰঙাপুৰা মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ উদ্যোগত অনুষ্ঠিত হৈছে নৱাগত আদৰণি সভা ৰঙাপুৰা মহাবিদ্যালয়ৰ ছাত্ৰ কল্যাণ বিষয়া প্ৰশান্ত বৰুৱাই উদ্বোধন কৰিলে নৱাগত আদৰণি অনুষ্ঠানটি পূৰ্বা কৃষকৰ মাজত হাহাকাৰ লাগিছে খেতিপথাৰৰ পানীৰ অভাৱত তেওঁলোকে খেতি কৰিব পৰা নাই চিপাঝাৰ ৰাজচক্ৰৰ অন্তৰ্গত কৰুৱা বমন গেৰাণ্ট আদি অঞ্চলৰ খেতিপথাৰৰ জলসিঞ্চনৰ ব্যৱস্থা নোহোৱাত এতিয়া ৰঙচুৱা হৈ পৰিছে ধাননি পথাৰ ওপৰ কৰুৱাৰ জলসিঞ্চন প্ৰকল্পৰ নামত লাখে লাখে ধন খৰচ কৰাৰ পিছতো কৃষকে পানী পোৱা নাই স্থানীয় বিধায়ক পৰমানন্দ ৰাজপক্ষীৰ বিৰুদ্ধে খোজাৰিছে খেতিয়কে কৃষকসকলে লাভ কৰা নাই কোনো চৰকাৰী সা সুবিধা পৰ্যন্ত আন্তঃৰাষ্ট্ৰীয় ফুটবলাৰ তথা বিশিষ্ট ক্ৰীড়া সংগঠন টচানপুৰৰ দেহাৱসান ঘটিছে আৰু ডিব্ৰুগড়ৰ চিকিৎসাধীন অৱস্থাতে শনিবাৰে প্ৰতি নিশা শেষ নিশা ত্যাগ কৰিলে বিশিষ্ট ফুটবল খেলুৱৈগৰাকীয়ে নবকাশাত আৰক্ষীক অ'পেন চেলেঞ্জ গোফাইত চোৰৰ ঘৰৰ গৃহস্থ নথকাৰ সুযোগত চোৰে লৈ গ'ল নগদ ধনৰ সৈতে 4.5 লাখ টকাৰ সোণৰ অলংকাৰ বোকাখাটৰ নাহৰজান তিনিআলিৰ মেজবিন শ্বাহ নামৰ যুৱতীগৰাকীৰ ঘৰত চুৰিকাণ্ড মেজবিন শ্বাহ নামৰ যুৱতীগৰাকীৰ ঘৰৰ পৰা চুৰে লৈ গ'ল হাঁচতীয়া 1 লাখ টকা 2.5 লাখ টকা মূল্যৰ সোণৰ গহনা লগতে 1 লাখ টকা মূল্যৰ কাপোৰ কানি ফুটুকাৰ ফেনত পৰিণত হৈছে শিৱসাগৰ একাংশ জাতীয় সংগঠনৰ হুংকাৰ এমাহ নহওঁতে শিৱসাগৰ মাছৰ বজাৰ ভৰি পৰিছে নগাঁও মিয়া তথা পমুৱা মুছলমানে যোগান ধৰা মাছেৰে বিটিয়া উন্নয়নৰ ফুকুলা স্বৰূপ ওলাই পৰিছে গোচাগাঁৱৰ অক্সিপুৰী গাঁৱৰ এখন জৰাজীৰ্ণ কাঠৰ দলঙেৰে ৰাইজে বিপদ সংকুল যাত্ৰা কৰিছে মৰণত শৰণ দি দলংখনত প্ৰতিদিনে অহা যোৱা কৰিছে ছাত্ৰ ছাত্ৰীয়ে যিকোনো মুহূৰ্ততে ভয়ংকৰ অঘটন ঘটিব পাৰে দীৰ্ঘদিন ধৰি মেৰামতিৰ অভাৱত বিধ্বস্ত হৈ পৰিছে জৰাজীৰ্ণ এই দলংখন কিন্তু আজিলৈকে খবৰ ল'বলৈ আহৰি নেপালে স্থানীয় বিধায়ক জয়ন বসুমতাৰী আৰু বিটিচি প্ৰতিনিধিয়ে প্ৰমোদ বৰুৱাৰ বিৰুদ্ধে খোজ কাঢ়িছে স্থানীয় ৰাইজে মুম্বাই লালবাউচা ৰাজা দ্য গণেশ পূজা পূজাত অংশগ্ৰহণ ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ অম্বানী অনন্ত অম্বানী ৰাধিকা মৰ্চেণ্টৰ
বিভাগৰ ৰিসাংঘা ঢালৱাটিন গাঁৱত ৰিসাং নদী ভয়ংকৰ খহনীয়া খহনীয়াক লৈ আতংক দিন পাৰ কৰিছে 37 ডিচেম্বৰ ৰাষ্ট্ৰ ঘাইপথৰ সমীপৰ সমগ্ৰ অঞ্চল বাকীয়ে ইতিমধ্যে বহু লোকৰ ঘৰ বাৰী ক্ষতিগ্ৰস্ত হৈছে খহনীয়া ভাৱে ইতিমধ্যে ডিচাংঘৰ অঞ্চলটোৰ পৰা আঁতৰি গৈছে ভগীনা পৰিয়াল ইফালে ৰাইজে খহনীয়াৰ বিৰুদ্ধে এই গোটেই ঘটনা জলসম্পদ বিভাগক অৱগত কৰিছে কিন্তু কেৱল মাত্ৰ দুডালমান বাঁহ পেলাই যেন দায়িত্ব সামৰিছে অভিযোগ ৰাইজৰ দেওবাৰে দুটা বছৰ সম্পূৰ্ণ কৰিব ঐতিহাসিক আদিবাসী শান্তি চুক্তিয়ে আৰু কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ সৈতে হোৱা ঐতিহাসিক আদিবাসী শান্তি চুক্তিৰ দুটা বছৰ সম্পূৰ্ণ হোৱাক লৈ বৰ্ণিল আয়োজন হৈছে ঢেকীয়াজুলিৰ চাহবাগ চাইকেল পথাৰত আদিবাসী শান্তি চুক্তিৰ দ্বিতীয় বৰ্ষপূৰ্তি উদযাপনৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ জনজাতীয় লোকৰ বাহিৰে আন কোনো থাকিব নোৱাৰিব ট্ৰাইবেল বেল্টন ব্লকত আইনৰ আওতাত কোনেও আহিলে দিয়া হ'ব জাননী মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ট্ৰাইবেল বেল্টন ব্লকৰ আইনক লৈ কংগ্ৰেছে সমালোচনা কৰিছে মুখ্যমন্ত্ৰীয়ে ট্ৰাইবেল বেল্ট লাগে নে নালাগে কংগ্ৰেছক স্পষ্ট কৰিবলৈ আহ্বান কৰিছে মিয়াই যদি সত্ৰ লাইনডাল স্থাপন কৰিব আহে আমি ভাল পাম বুলি মন্তব্য মুখ্যমন্ত্ৰীয়ে অসমৰ মিয়া মুছলমানে পতদ্ৰৱা শংকৰদেৱৰ গুৰু বুলি ভাবিলে আমি কিয় বেয়া পাম মন্তব্য মুখ্যমন্ত্ৰীৰ হঠাৎ পৰেশ বৰুৱাৰ প্ৰশংসাত পঞ্চমুখ ডঃ হিমন্ত বিশ্ব শৰ্মা পৰেশ বৰুৱা আৰু আমাৰ ৰাস্তা বেলেগ বেলেগ হ'ব পাৰে কিন্তু পৰেশ বৰুৱাইও অসম আৰু অসমীয়াক ভাল পায় বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে কচুকলি আৰক্ষী আক্ৰমণক লৈ পুনৰ দেৱব্ৰত শইকীয়াক আক্ৰমণ মুখ্যমন্ত্ৰী দেৱব্ৰত শইকীয়া বিবৃতি দিয়াৰ আগলৈকে সকলো ঠিকে আছিল বুলি ক'লে মুখ্যমন্ত্ৰীগৰাকীয়ে কচুকলি আৰক্ষী আক্ৰমণ কৰা লোকসকল ভূমিহীন নহয় বুলি মন্তব্য মুখ্যমন্ত্ৰী তেওঁলোকৰ মাতি আছে নিজৰ নিজৰ ঘৰলৈ গুচি গৈছিল বুলি মন্তব্য কৰিলে মহাপ্ৰভা পৰিয়ালৰ নগাঁৱত আদৰণি সভা চলি থকাৰ মাজতে দুটা পক্ষৰ মাজত মাৰপিট লাগিল দুটা পক্ষৰ মাজৰ মাৰপিটৰ ঘটনাত আহত হৈছে এগৰাকী ছাত্ৰ নগাঁৱত আদৰণি সংস্কৃতিৰ অনুষ্ঠানত নৃত্য কৰিবলৈ আহিছিলে আহত ছাত্ৰজন মহাবিদ্যালয়ৰ সাজপাৰ পিন্ধি নহাৰ বাবে মহাবিদ্যালয়খনৰ হোষ্টেলৰ দহজনীয়া এটি দলে যুৱকজনক আক্ৰমণ কৰিলে কোৱাৰ্টাৰ্ছলৈ চাইকেল চলাই লেহ লাডাখ ভ্ৰমণ কৰি চৰাইজত উপস্থিত হৈছে যোৰহাটৰ দুই যুৱক গুৱাহাটীত উপস্থিত হ'লহি যোৰহাটৰ শচীন শইকীয়া আৰু দেৱাশীষ গগৈ বৰপেটাৰ আঞ্চলিক ছাত্ৰ সংঘৰ উদ্যোগত অসম সেনাৰ বৰপেটা ৰোড আঞ্চলিক কমিটিৰ সহযোগত চৰকাৰৰ নিযুক্তি পৰীক্ষা বিনামূলীয়া প্ৰশিক্ষণ শিবিৰৰ সামৰণি পৰিল ৰূপহীঘাটৰ কামিলিবাৰীৰ ভূমি কেন্দ্ৰিক সংঘাত ভয়ংকৰ পৰিণতি ভূমি কেন্দ্ৰিক সংঘাত আৰু এই ইয়াকে কেন্দ্ৰ কৰি পিতা পুত্ৰক চোকা অস্ত্ৰৰে আক্ৰমণৰ ঘটনা সংঘটিত হৈছে মাইনুলহকৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ পথেৰে গৈ থকা অৱস্থাত মাইনুলহকৰ নেতৃত্বত তিনিজনীয়া গুণ্ডা বাহিনীৰ দলে চোকা অস্ত্ৰৰে আক্ৰমণ কৰিলে পিতা পুত্ৰক লগে লগে হোৱাত আহত পিতা পুত্ৰ সংকটজনক অৱস্থাত উদ্ধাৰ কৰি নকা মেডিকেল কলেজ হাস্পতালত প্ৰেৰণ কৰা হয় আজাৰা গৃহলক্ষী দ্বিতীয় কেলেংকাৰী গ্ৰেপ্তাৰ তিনি অভিযুক্ত আৰক্ষী জিম্মালৈ প্ৰেৰণ সঞ্চয় এণ্ড বিনিয়োগ কোঅপাৰেটিভ ছচাইটি লিমিটেড গৃহলক্ষী প্ৰতিষ্ঠাপক জিতেন ডেকা আৰক্ষীৰ জিম্মাত জিতেন ইন্দ্ৰাণী আৰু সঞ্জীৱক দহ দিনৰ জিম্মাত বিচাৰিছিল আৰক্ষীয়ে পানবজাৰ মহিলা আৰক্ষী থানাত ৰখা হৈছে অভিযুক্ত ইন্দ্ৰাণী আজাৰ গৃহলক্ষী শাখাৰ পৰিচালন প্ৰতিষ্ঠাপক আৰু সম্পাদকৰ বিৰুদ্ধে উত্থাপন হৈছিল 80 লাখ টকা আত্মসাত কৰাৰ গুৰুতৰ অভিযোগ নিৰ্বাচনী প্ৰচাৰৰ বাবে হাৰিয়ানালৈ যাব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা শনিবাৰে বিয়লি 3 বজাত হাৰিয়ানালৈ ৰাওনা ৰঙিয়া সমীপৰ ডাৰকুচি ডে বি এম চুৰ উত্তাল প্ৰতিবাদী কাৰ্যসূচী আৰক্ষীৰ মাজত আৰক্ষী আৰু এ বি এম চুৰ মাজত আগে হতাহতি নলবাৰী ৰাজ্যসভাৰ কংগ্ৰেছৰ যোগদান কাৰ্যসূচী কংগ্ৰেছ নেতা প্ৰদীপ ভূঞা আৰু ন কংগ্ৰেছী অশোক শৰ্মাৰ উপস্থিতিত অনুষ্ঠিত যোগদান কাৰ্যসূচী চুতীয়া জাতিৰ জনজাতিকৰণ সন্দৰ্ভত দিছপুৰ প্ৰেছ ক্লাবত সদৌসম চুতীয়া ছাত্ৰ সংস্থাই পাতিলে সংবাদ মেল কেইবাটাও দাবী উত্থাপন কৰিছে কচুকলি উচ্চস্থলীত সংঘটিত হোৱা হিংসাত্মক ঘটনা আৰু কংগ্ৰেছৰ হাত থকা অভিযোগ আনিলে মন্ত্ৰী ডাঃ ৰণজিৎ বেগুৱে কংগ্ৰেছ চৰকাৰৰ দিনত কংগ্ৰেছে বেদখলকাৰী অনুপ্ৰৱেশকাৰীক ট্ৰাইবেল বেল্ট ব্লকত সোমোৱাই দি ট্ৰাইবেল বেল্ট আৰু ব্লক ধ্বংস কৰাৰ ষড়যন্ত্ৰ কৰিছিল বুলি মন্তব্য কৰিলে ডাঃ ৰণজিৎ বেগুৱে তিনিচুকীয়া জিলাৰ ধুমডুমাত ভয়ংকৰ কাণ্ড সদৌ অসম ভিত্তিক 15 বছৰ অনুৰ্ধ দিবানংশ প্ৰাজনী ফুটবল প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ যোৱা তিনি কিশোৰৰ ওপৰত যৌন নিৰ্যাতন প্ৰশিক্ষক ধুমডুমাৰ মৰ্ণিং ষ্টাৰ ক্লাবৰ প্ৰশিক্ষক ৰঞ্জন বৰ্মনে কিশোৰ তিনিজনৰ ওপৰত যৌন আতিশায্য চলোৱা উঠিছে গুৰুতৰ অভিযোগ ইয়াৰ সৈতে বিদায় লোৱাৰ সময় নমস্কাৰ আরে ভাই এনে নাম্বার ওয়ান কন্ট্রাক্টর হইছো নেকি সরু কালের প্রায় ব্যবসায় করে আছো সর্বোত্তম টি এম টি এটু মাইথন স্টিল নহয় সস্তা হয় বস স্ট্রং মানে মাইথন স্টিল ঠিক হরি পিটার কোলে